শ্ৰেষ্ঠ দলটো মেডেল পৰিধান কৰিবৰ বাবে ধনজিৎ ছাৰ চিফ জেনেৰেল মেনেজাৰ ICL তেখেতক বিনম্ৰভাৱে অনুৰোধ। এই প্ৰতিযোগিতাখনৰ দ্বিতীয় শ্ৰেষ্ঠ দল হৈছে আছাম ৰাইফলছ ফুটবল টীম। দেৱেশ্বৰ সিং দেৱক সন্মুখলৈ আহিবৰ বাবে মই বিনম্ৰভাৱে অনুৰোধ জনাইছোঁ। এয়া দেৱেশ্বৰ সিং দেৱক মেডেল পৰিধান কৰাইছে। ৰাহুল ফুকন দেৱক মই সন্মুখলৈ আহিবলৈ জনাইছোঁ। অভিনন্দন ৰাহুল ফুকন। এইবাৰ গোবিন্দ দেৱক সন্মুখলৈ আহিবলৈ অনুৰোধ জনাইছোঁ। কংগ্ৰেচুলেশ্যন গোবিন্দ। এইবাৰ সন্মুখলৈ আহিবলৈ অনুৰোধ জনাইছোঁ অৰ্জুন সিং। বহুত বহুত অভিনন্দন অৰ্জুন সিং। এইবাৰ সন্মুখলৈ আহিবলৈ অনুৰোধ জনাইছোঁ জনাৰ্থন দেৱক। অভিনন্দন জনাৰ্থন। এইবাৰ আহিব কৈছোঁ কে কিপগেন। ইয়াৰ পিছতে আহিব জনি ভি। ইয়াৰ পিছতে সন্মুখলৈ আহিবলৈ অনুৰোধ জনাইছোঁ এম হকি। এইবাৰ মই সন্মুখলৈ আহিবলৈ অনুৰোধ জনাইছোঁ জগন্নাথ ৰাজ। ইয়াৰ পিছতে আহিব ডেভিড ৰাজিংচানা। ইয়াৰ পিছতে অভিনন্দন জনাইছোঁ জেফাৰচন নংগুড। ইয়াৰ পাছতে আমন্ত্ৰণ জনাইছোঁ শেখ চাহিনছা। ইয়াৰ পিছতে সন্মুখলৈ আহিবলৈ অনুৰোধ জনাইছোঁ এছ ৰজাৰ সিং। অভিনন্দন এছ ৰজাৰ সিং। ইয়াৰ পিছতে আহিব এছ ৰাভা। ইয়াৰ পাছতে আহিব বলটন লাপাং। ধন্যবাদ। ইয়াৰ পিছতে আহিব সুকুমাৰ নাৰ্জানাৰী। সকলোকে অশেষ ধন্যবাদ জ্ঞাপন কৰিছোঁ।